Hello friends, স্বাগতম জনাইছো মোৰ চেনেল Trips and Tricks with Rita লৈ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো দুটা Trips and Tricks, দুটা Trips and Tricks ইউজ কৰি আপোনালোকে নিশ্চয় লাভৱান হ'ব। বলকচোন জানো তেনেহলে কি লৈ আহিছো আপোনালোকৰ কাৰণে Tips and Tricks। মোৰ ফাৰ্ষ্ট নম্বৰ Trips and Tricks তো হৈছে ডিলিট কৰা এপেও কিন্তু আপোনাৰ ডাটা সেভ কৰি থাকে। কেনেকৈ আপুনি নিজৰ মোবাইলৰ ডাটা সেভ কৰিব পাৰিব হেতু বিষয়ে মই আপোনালোকক সবিশেষ জনাম। সেকেন্ড নম্বৰ Trips and Tricks তো হৈছে railyatri সকলৰ কাৰণে। railyatri সকলৰ কাৰণে আছে এটা ভাল খবৰ। কি ভাল খবৰ হেতু বিষয়ে সবিশেষ জানিবলৈ আপোনালোকে নিশ্চয় ভিডিওটো শেষলৈকে চাব লাগিব। বলক তেনেহলে পলম নকৰি ভিডিওটো আৰম্ভ কৰো। আৰম্ভ কৰাৰ আগতে কৈ থৈ দিও যদি আপোনালোকে নতুন হয় মোৰ চেনেলটো সাবস্ক্ৰাইব, লাইক এণ্ড শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব। বলক তেনেহলে আপোনালোকক লৈ যাওঁ মোৰ মোবাইল স্ক্ৰীনলৈকে। আপোনালোকে নিজৰ মোবাইল স্ক্ৰীনত গৈ পিনে সেটিং অপশনটো ক্লিক কৰিব। সেটিং অপশনত গৈ পিনে আপোনালোকে গুগল সাৰ্ভিসেছত ক্লিক কৰিব। তাৰ পিছত আপুনি আহি যাব অল সাৰ্ভিসেছত, দেন সেটিং ফৰ গুগল এপছত গৈ পিনে আপুনি কানেক্টেড এপছত ক্লিক কৰিব। তাৰ পিছত দেখা পাব যেটো এপ আৰু ওয়েবসাইটে আপোনাৰ ডাটা অলৰেডি ট্ৰেক কৰি আছে। আপুনি ইয়াতে যদি দেখা পায় যেটো এপ অলৰেডি আপুনি ডিলিট কৰি ৰাখিছে কিন্তু ইয়াতে দেখা পাই আছে যে আপোনাৰ ডাটা ট্ৰেক কৰি আছে। সো আপুনি ইয়াৰ পৰা এপটো ক্লিক কৰিব। এপটো ক্লিক কৰিব, জাস্ট মই এটা এক্সাম্পল আপোনালোকক দেখালো। এপটো ক্লিক কৰাৰ পিছত এনেকৈ আপুনি ডিলিট অপশনত গৈ পিনে কনফাৰ্ম কৰি দিব। তাৰ পিছত দেখা পাব যে আপোনাৰ এপটো অলৰেডি ডিলিট হৈ গৈছে। ইয়াতে দেখা পাইছে মই অলৰেডি ডিলিট কৰাৰ পিছত ইয়াতে সিন হৈ থকা নাই। সো এনেকৈ আপোনালোকে এপবিলাক বা ওয়েবসাইটবিলাক যেটো আপুনি ভাবে যে মোৰ ইম্পৰ্টেন্ট নহয় মই অলৰেডি ডিলিট কৰিছো, সো এনেকৈ আপুনি ডিলিট কৰি গৈ থাকিব। বলক তেনেহলে যাও আমাৰ নেক্সট যেটো টিপস এণ্ড ট্ৰিক্স। বলক ৰেল যাত্ৰী সকলৰ কাৰণে আছে এটা ভাল খবৰ। হয়, সবৰ কৰে বা ট্ৰেইনত ট্ৰেভেল কৰিম বুলি ভাবিছে তেখেতসকলৰ কাৰণে এই ভিডিওটো বহুত হেল্পফুল হ'ব। তো ভিডিওটো শেষলৈকে নিশ্চয় চাব, তেতিয়াহে আপোনালোকে গম পাব সেই ভাল খবৰটো। সো বলক তেনেহলে আপোনালোকে যাব লাগিব WhatsApp স্ক্ৰীনলৈকে। নিজৰ মোবাইলৰ WhatsApp এপটো আপোনালোকে ক্লিক কৰিব লাগিব। বলক তেনেহলে আপোনালোকক স্ক্ৰীনলৈকে লৈ যাওঁ। জাস্ট আপোনালোকে নিজৰ WhatsApp এপটো ক্লিক কৰিব লাগিব। WhatsApp এপটো ক্লিক কৰাৰ পিছত এই প্লাস আইকনটো প্ৰেছ কৰি দিব। প্ৰেছ কৰাৰ লগে লগে সাৰ্চ বাৰত এটা নম্বৰ আপোনালোকে টাইপ কৰিব লাগিব। নম্বৰটো কি হয় মই আপোনালোকক স্ক্ৰীনত দি দিম। নম্বৰটো ভালকৈ সেভ কৰি ৰাখিব। সো নম্বৰটো টাইপ কৰাৰ পিছতে আপুনি দেখা পাব ইয়াতে ৰেলো 5 বুলি এটা চাৰ্ট অপশন ওলাই গৈছে। ইয়াতে আহি আপুনি হাই বুলি জাস্ট টেক্সট কৰি দিয়ক। টেক্সট কৰাৰ লগে লগে তেখেতলোকে আপোনালোকক এটা মেছেজ সেন্ড কৰি দিব। সেন্ড কৰাৰ লগে লগে আপোনালোকে দেখা পাব য'ত পিএনআৰ ষ্টেটাস, ফুড ডেলিভাৰী আপুনি যেটো সাৰ্ভিসেছে বিচাৰিছে সেইটোৱে আপুনি সাৰ্ভিস ল'ব পাৰিব। হয়নে বাৰু আপোনালোকৰ কাৰণে ভিডিওটো হেল্পফুল যদি বুলি ভাবিছে তেনেহলে সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নিশ্চয় নাপাহৰিব। লগ পাই আছো তেনেহলে মোৰ নেক্সট ভিডিওত।